everyone, welcome back to my show, the Be Viral Show, and it is the episode 3. And today, guess who we have? Today we have with us Mr. Rajib Kumar Dutta, and he is none other than the founder of DIYCareers and HR manager of Exelcare. So let's see, আমি কি কি কথা পাতিব পাৰো, কি কি আলোচনা হ'ব, আমি কি কি শিকিম. Let's see. Let's start the show. And Rajib da, apna pura janibo bicharim. How did you start DIYCareers? Basically DIYCareers to মই যেহেতু HR কাম কৰো তো মোৰ সেই HR কামৰ পৰাই ইনস্পিৰেশন পোৱা মই হোল নৰ্থ ইষ্টত যেতিয়া কাম কৰি আছিলো তেতিয়া মই দেখিছিলো যে নৰ্থ ইষ্টত যিমানখিনি ইউথ আছে সেইটো বেসিক্যালি ডেফিচিয়েন্সি দুটা ধৰণৰ হয় আইদাৰ ইটস আ ডেফিচিয়েন্সি অফ উইল অর ইটস আ ডেফিচিয়েন্সি অফ স্কিল যদি ডেফিচিয়েন্সি অফ স্কিল হয় তেতিয়াহ'লে ট্ৰেইন কৰি পেলাই মানুহখিনি কম্পিটেন্ট বনাব পাৰি বা যদি ডেফিচিয়েন্সি অফ উইল হয় তেতিয়াহ'লে তাৰে কোনো ট্ৰেইনিং বা কোনো জ্ঞান নাই সো মই DIYCareers বেসিক্যালি আৰম্ভ এই কাৰণে কৰিছিলো যাতে সেই উইল ডেফিচিয়েন্সিটো যিটো আছে সেইটো যাতে আমি থ্ৰু ইন্টাৰেক্টিভ সেশনছ লাইক দিস এনেকুৱা ইন্টাৰেক্টিভ সেশন বা মই যিবিলাক ওয়ার্কশপস কৰো সেই ওয়ার্কশপবিলাকৰ থ্ৰু দি যাতে আমি সেই ডেফিচিয়েন্সিটো গুচাব পাৰো বেসিক্যালি আমাৰ যিটো মাইন্ডসেট আছে সেই মাইন্ডসেটটো যাতে entrepreneurshipৰ ফালে যাতে আৰু অলপমান আগ্ৰহী কৰি তুলিব পাৰো মানুহকে বেসিক্যালি DIYCareers. Basically DIYCareers is all about to empower people, to promote entrepreneurship. That maximum number of people come into entrepreneurship, come into their career, focusing on a career. It helps it out. Sure. Career বুলি ক'লে আমি চাকৰিও হ'ব পাৰে, career বুলি ক'লে entrepreneurship হ'ব পাৰে. তো আমি চাকৰিৰ কাৰণে ইমানখিনি মানুহ আমি অসদায় চাকৰিৰ ফালে ইমান বেছি ভাল খাওঁ যে মানে এন্টাৰপ্ৰেনাৰশ্বিপটো আমি জেনেৰেলি বহুতে কৰিব নিবিচাৰো কাৰণ আমি ভাবো যে এইটো বহুত ডিফিকাল্ট হ'ব বা তাতে ফেইলিয়াৰৰ চান্সেছ বহুত থাকিব সবে ধৰা এটা কমফৰ্টেবল লাইফ বিচাৰে যিটো ধৰা ভাল সেটেল জব এটাই দিব পাৰে তো সেই বস্তুটো বেসিক্যালি মই সেই বস্তুটোৱে চেঞ্জ কৰিব বিচাৰিছো মই নিজেও মানে এজ এন এন্টাৰপ্ৰেনাৰ যিখিনি এতিয়ালৈকে কাম কৰিছো প্লাস এজ এ স্যালারিড পারসন জব কৰি মই যিখিনি বস্তু শিকিছো তো সেই বস্তুখিনিয়ে যাতে মই সবকে শেয়াৰ কৰি পেলাই সিহঁতক সেই সাহসটো দিব পাৰো যে আমি সেই সেম ৰুটিন সবে যিটো কৰে সেই পাথটো নলয় বা সেই ৰাস্তাটো নলয় নিজৰ কাৰণে যাতে কিবা এটা কৰি তুলিব পাৰো এন্ড মই নিজে ভাবো মই সেই বস্তুটো লৈ মোটিভেটেড যে মই নিজৰ কিবা এটা কৰি তোলাৰ নিজৰ কিবা এটা গঢ়ি তোলাৰ মোৰ যিটো ইচ্ছা সেই ইচ্ছাটোৱে বেসিক্যালি মোক এন্টাৰপ্ৰেনাৰশ্বিপৰ ফালে এন্টাৰপ্ৰেনাৰশ্বিপলৈ আগবঢ়াই নিয়ে এক্স্যাক্টলি সো বেসিক্যালি আমাৰ ভিউয়াৰ্সে ডেফিনেটলি গম পাইছে যে DIYCareers কি হয় এন্ড আপোনাক ইহে মোটিভেট কৰিছে টু ষ্টাৰ্ট DIYCareers সো হোৱাট ইজ ইয়োৰ আইডিয়া এবাউট এন্টাৰপ্ৰেনাৰশ্বিপ সো এন্টাৰপ্ৰেনাৰশ্বিপ যদি ক'বলৈ যাওঁ এন্টাৰপ্ৰেনাৰশ্বিপ বেসিক্যালি এগেইন সেইটো নিজৰ কিবা এটা গঢ়ি তোলাৰ নিজৰ কিবা এটা কৰাৰ যিটো ইচ্ছা সেইটোৱে তো এন্টাৰপ্ৰেনাৰশ্বিপ এতিয়া কথাটো হয় যে আমি ইন দি এণ্ড আমাৰ এখন ঘৰ সংসাৰ এখন চলিব লাগিলে আমাক বেসিক্যালি পইচা লাগিব এণ্ড সেই বস্তুটো আমি কেনেকৈ নিজৰ কিবা এটা কৰি জেনেৰেট কৰিব পাৰোঁ সেইটোৱে এন্টাৰপ্ৰেনাৰশ্বিপ দীঘলকে ক'বলৈ গ'লে নিজৰ নতুন আইডিয়া এটা নতুন প্ৰডাক্ট এটা বা নতুন সাৰ্ভিস এটা উলিওৱা এণ্ড সেই বস্তুটো মাৰ্কেটত একচেপ্টেবল কৰি তোলা সেইটোক এটা ষ্টেণ্ডাৰ্ড বনাই তোলা সেইটোৱে হৈছে আই থিংক মূলতে সেইটোৱে এন্টাৰপ্ৰেনাৰশ্বিপ আজিকালি অনলাইন এন্টাৰপ্ৰেনাৰ বহুত হৈছে যোনে ধৰা ইনষ্টাগ্ৰাম পেজ বা ফেচবুক পেজ খুলিও কিছুমান বস্তু প্ৰমোট কৰি আছে বাট কোৰ এন্টাৰপ্ৰেনাৰশ্বিপ যিখিনি মানুহ তুমি মাৰ্কেট যদি তুমি এতিয়া মাৰ্কেটত ওলাই যোৱা যিখিনি মানুহে সাকসেসফুল হৈছে এন্টাৰপ্ৰেনাৰশ্বিপত ইটস পিউৰলি সিহঁতি এটা বিজনেছ আইডিয়া বা এটা তেনেকুৱা এষ্টাব্লিছমেণ্ট এটা ক্ৰিয়েট কৰিছে বা এষ্টাব্লিছমেণ্ট এটা গঢ়ি তুলিছে যিটোৰ পৰা নেকি সিহঁতি সেই ইনকাম জেনেৰেশ্যনৰ যিটো সিহঁতৰ আইডিয়া বা অবজেক্টিভ আছিল সেই বস্তুটো সিহঁতি পূৰ কৰিব পাৰিছে এন্টাৰপ্ৰেনাৰশ্বিপ হৈছে ভ্যালিড বিজনেছ আইডিয়া এটা লৈ পেলাই সেইটোক মানে জীৱনৰ লক্ষ্য হিচাপে পাৰসিউ কৰাটোৱে মোৰ মতে আই গেছ entrepreneurship is definitely so
what do you think, like এই কোৱেশ্চনটো মই মোৰ every episode কৰো, what is the most important skill to be an entrepreneur? Like what do you feel? So entrepreneurship মই একচুৱেলি আগতে এটা বস্তু কৈ লওঁ যে জেনেৰেলি মোৰ থ্ৰু DIY careers মই এটা বস্তু সদায় ফ'কাছ কৰোঁ যে ফুল ফ্লেজড entrepreneurshipৰ সময়ৰ আগতে মানুহে এটলিষ্ট মানে যোনেই নহওক এটলিষ্ট অলপমান কৰ্পৰেট এক্সপ'জাৰ ল'ব লাগে। কৰ্পৰেট এক্সপ'জাৰ কাৰণ মই নিজৰ লাইফত এতিয়ালৈকে অলমষ্ট 8 years মই যিমানখিনি কাম কৰিলোঁ তাৰে পৰা মই বহুত বস্তু শিকিছোঁ যিটো নেকি আজিৰ ডেটত মই এটা যদি বিজনেছ গঢ়ি তোলোঁ সেই বিজনেছটোত মই নিজে নিজৰ ফালৰ পৰা ইনপুটছ দিব পাৰিম। তো একদম ফ্ৰেছ এজন ল'ৰা বা ছোৱালী এজন যদি ফ্ৰেছ আউট অফ স্কুলেই হওক বা ফ্ৰেছ আউট অফ দেয়াৰ কলেজেই হওক সিহঁতি যদি এটা বিজনেছ গঢ়ি তুলিব বিচাৰে তাতে বহুতখিনি বস্তু বহুত স্কিল ছেটছ আছে যিবিলাক বস্তু সিহঁতি ডিভেলপ কৰিব লাগে। ইভেন সেই এটা বিজনেছ এটা মেনেজ কৰাৰ আগতে তাতে বহুতখিনি স্কিল ছেটছ আছে যিটো বস্তু তুমি শিকিব লাগিব, যিটো বস্তু তুমি হয় নহয় যে তুমি কৰি শিকিব যিটো লাগে। তো এক্সেক্টলি ফাৰ্ষ্টলি মোৰ অবজেক্টিভ আৰু মাই মেছেজ প্ৰাইমেৰিলি ইজ যে corporates are the doorway to future entrepreneurs. কিয়? বিকজ তুমি যেতিয়া কৰ্পৰেট এটা সোমাবা when you will be working for a different organization সেইটো এটা বিজনেছেই হয়। তো সেই বিজনেছটো মানুহে কেনেকৈ ৰান কৰিছে বা তেনেকুৱা ধৰণৰ বিজনেছবোৰ কেনেকৈ ৰান হৈছে সেই চিষ্টেমটো শিকাটো হৈছে এটা ডাঙৰ কথা। আৰু সেই বস্তুটো তোমাক কোনো স্কুল বা কোনো কলেজ বা কোনো অনলাইন কৰ্ছে শিকাব নোৱাৰে, সেইটো তুমি কৰিয়ে শিকিব লাগিব। যেতিয়ালৈকে একদম ৱৰ্ষ্ট কেছ চিনাৰিঅ'টো যেতিয়ালৈকে তুমি ফেচ নকৰা তেতিয়ালৈকে তুমি সেই বস্তুটোলৈ প্ৰিপেয়াৰ হ'ব নোৱাৰা, ৰাইট? চ' মোৰ ইন টাৰ্মছ অফ DIY careers মোৰ অবজেক্টিভ বা মোৰ আইডিয়াটোৱে হৈছে যে কৰ্পৰেটছ আৰ আ ৱে টু ফিউচাৰ এণ্টাৰপ্ৰিনাৰ্ছ। আজি মই যেনেকৈ কৰ্পৰেটত কাম কৰিছোঁ, মই কৰ্পৰেটত লাষ্ট 8 years চাকৰি কৰি এই বস্তুটো শিকিছোঁ যে আমাৰ আপস্কিলিঙৰ এটলিষ্ট নৰ্থ ইষ্টৰ ক্ষেত্ৰত আপস্কিলিঙৰ বহুতখিনি স্কোপ আছে। গভৰ্ণমেণ্টে অলৰেডি বহুতখিনি বস্তু কৰিছে, বাট গভৰ্ণমেণ্টৰ যিখিনি প্লেনছ বা পলিচিজ আছে সেইখিনি বহুত লিমিটেড। তেখেতসকলে আমব্ৰেলা বা ব্লেংকেট প্ৰগ্ৰাম ৰান কৰিব নোৱাৰে আৰু সিহঁতে ইণ্ডিভিজুৱেল 1-to-1 কাউন্সিলিং বা 1-to-1 সলিউশ্যন দিব নোৱাৰে, সেইটো পচিবল নহয়। তো সেইটোৰ কাৰণে মই একচুৱেলি DIY careersটো খুলিছিলোঁ, য'ত মই এটা ব্লগ লিখোঁ, বেচিকেলি মোৰ কৰ্পৰেট এক্সপিৰিয়েঞ্চ, মোৰ কৰ্পৰেট এক্সপ'জাৰখিনি মই শ্বেয়াৰ কৰোঁ। মই ভাবি আছোঁ যে I'll start with a blog, I'll start with a পডকাষ্টত বেচিকেলি মই নিজৰ এক্সপিৰিয়েঞ্চখিনি ইন টাৰ্মছ অফ ভইচ মই শ্বেয়াৰ কৰিব পাৰোঁ। এতিয়াও মই ইউটিউবৰ কথা ভাবা নাই বিকজ আই এম ষ্টিল কুৱাইট চাই ইন ফ্ৰণ্ট অফ দ্য কেমেৰা। বিহাইণ্ড দ্য কেমেৰা আই এম কুৱাইট কনফিডেণ্ট, বাট ষ্টিল ইন ফ্ৰণ্ট অফ দ্য কেমেৰা মই কুৱাইট চাই। এণ্ড আই ন' মই ফিউচাৰত লাহে লাহে মই এজ এন এণ্টাৰপ্ৰিনাৰ যেতিয়া গ্ৰ' কৰোঁ, মোৰ আইডিয়াটো যেতিয়া গ্ৰ' কৰিব মই সেই ফিল্ডটোতো সোমাম ডেফিনেটলি। প্ৰাইমেৰিলি ভাবিবলৈ সেইটোৱে যে আমি কিয়নো কৰ্পৰেটত ষ্টাৰ্ট কৰোঁ। ভাল কথাটো কি হয়, মই যদি কিবা এটা পাৰ্টিকুলাৰ ইণ্ডাষ্ট্ৰি বা তাত কাম কৰিব বিচাৰিছোঁ, য'ত মোৰ বিজনেছ আইডিয়াটো এটা পাৰ্টিকুলাৰ ইণ্ডাষ্ট্ৰিটোৰ লগত যদি মেচ কৰে, তেতিয়াহ'লে মই যদি সেই ইণ্ডাষ্ট্ৰিটোত অলৰেডি এক্সিষ্টিং কোনোবা এটা ফাৰ্ম বা এক্সিষ্টিং কোনোবা এটা কোম্পানীত কাম কৰোঁ, তো সেইটো যিটো লাৰ্ণিং যে সেই ইণ্ডাষ্ট্ৰিটোৰ নীতি গ্ৰীতিবোৰ, সেই ইণ্ডাষ্ট্ৰিটো কেনেকৈ চলে, তাতে কি ষ্টেক হোল্ডাৰ্ছ কোন আছে, মাৰ্কেটত কেনেকুৱা কম্পিটিশ্যন আছে, কেনেকুৱা প্লেয়াৰ্ছ আছে, সেই বস্তুবোৰ আমি তেতিয়া শিকিব পাৰোঁ। আৰু কৰ্পৰেটত এনেকুৱা নহয় যে তুমি আজি সোমাইছা 60 বছৰত ৰিটায়াৰ কৰি ওলাবা। যদি তোমাৰ এটা প্লেন আছে, প্ৰপাৰ প্লেনিং কৰি যদি তুমি সোমোৱা, আই থিংক আ পিৰিয়ড অফ 8 to 10 years is sufficient। 8 to 10 বছৰ তুমি ভালেখিনি এক্সপ'জাৰ লৈ পেলাই এক্সেক্টলি কৰ্পৰেট ৱৰ্ল্ডৰ পৰা ওলাই আহি তোমাৰ নিজৰ সেই যিটো আইডিয়া আছিল সেই আইডিয়াটো ইমপ্লিমেণ্ট কৰিব পাৰিবা। এগেইন তোমাৰ ছেকেণ্ড বস্তু হৈছে মই কৰ্পৰেটত যেতিয়া সোমাওঁ তেতিয়া আমি এটা নেটৱৰ্কিং কৰোঁ। আমি বহুত বেলেগ ধৰণৰ মানুহ লগ পাওঁ, বহুত বেলেগ ষ্ট্ৰীমৰ মানুহ লগ পাওঁ। তোমাক কোনোবা এনেকুৱা মানুহ হ'ব যোনে IT ছাপৰ্ট যোনে দি আছে, তো IT ছাপৰ্ট, এনেকুৱা মানুহ লগ পাবা যোনে লজিষ্টিকেল ছাপৰ্ট দিব পাৰে, এনেকুৱা মানুহ লগ পাবা যোনে HR ছাপৰ্ট দিব পাৰে। তো আল্টিমেটলি সেই মানুহবোৰৰ লগত চিনাকি তুমি সেই প্লেটফৰ্মটোত সোমালে বা সেই কৰ্পৰেটৰ ভিতৰত সোমালেহে পাবা, ৰাইট? চ' মোৰ মতেদি
মোৰ মতেদি কৰ্পৰেটত সোমাই পেলাই প্ৰথমতে অলপ টাইম স্পেণ্ড কৰি আৰু পিছত এণ্টাৰপ্ৰিনাৰশ্বিপত সোমালে আমাৰ যিটো ছাকচেছ যিটো ৰেট সেই ছাকচেছ ৰেটটো ডেফিনেটলি ইনক্ৰিজ হ'ব Definitely. So I mean, definitely বুজিলো যে there is something fact that Indian startups fail in the first 2 years. 90% startups fail. So this is the main reason actually. That experience na hai. That how to do a startup. তার কারণে team management কেনে করব লাগে how to select people, team building কেনে করব team building এটা organization কেনে develop করব লাগে structure করব লাগে everything. So corporate সোমালে এটা এক্সপোজার সেই লার্নিংটো হয় সেই এক্সপোজাৰটো পায় আৰু জেনেৰেলি সেইখিনি সময়ত তুমি যেতিয়া পঢ়ি আছা তুমি যেতিয়া শিকি আছা লগতে তুমি পইচাও পাই আছা তো তুমি যদি ভাল ভাল ফিনান্সিয়েল ডিচিজনছ তুমি যদি অকণমান ফিনান্সিয়েল প্লেনিং কৰা তো তোমাৰ সেই 6 বছৰ বা 8 বছৰৰ যিটো পিৰিয়ড যিটোৰ পিছত তুমি নিজৰ এণ্টাৰপ্ৰেনিউৰিয়েল আইডিয়াটো ইমপ্লিমেণ্ট কৰিব বিচাৰিছা তো সেইখিনি সময়ত তুমি নিজৰ এটা কৰ্পাছ গঢ়ি তুলিব পাৰিবা যিটো নেকি তুমি তোমাৰ সেই বিজনেছ আইডিয়াটো ইনভেষ্ট কৰিব পাৰিবা এক্সেক্টলি সো ইটস লাইক is two sides, দুটা benefit. Number one, মই actual marketer feedback, actual marketer experience to পাই আছো আৰু number two, আমি যদি অকমান নিজৰ খৰচটো কমাই ৰাখো আৰু যদি অকমান সেভ কৰো তো আমি সেই পাৰপাসটো বিল্ড কৰিব পাৰিম যিটোত নেকি মানে মোৰ ফাইনান্স আৰু মোৰ ম্যানেজমেন্ট দুটা পাৰ্ট মানে সলভ হৈ যায় মোৰ লেস ৰিজলভ হৈ যায় এক্স্যাক্টলি সো আপুনি এজ এন HR আছে Exelcare so like being in a corporate field and going into entrepreneurship আপোনাৰ experience কেনেকুৱা টাইপ হ'ল so HR ভালেখিনি বস্তু শিকিলো বাট HR কে বেছি আই থিংক মোৰ যিহেতুকে পজিশনটো সদায় বিজনেছ পাৰ্টনাৰিং আছিল তো মই এজ এন HR সদায় বিজনেছৰ পাৰ্টনাৰ কৰিব লাগে তো মই বহুতখিনি বস্তু বিজনেছৰ বিষয়ে শিকিছো আই থিংক মোৰ কনষ্টেণ্টলি কোৱা যে কৰ্পৰেট ইজ দ্য ৱে টু এণ্টাৰপ্ৰেনিউৰশ্বিপ সেই বস্তুটো হয় যে মই বিজনেছ এংগেলটো শিকিব পাৰোঁ মই এই বস্তুটো জানো যে ওকে প্ৰফিট কেনেকৈ ড্ৰাইভ কৰিব লাগে ওকে মাৰ্কেটিং এক্টিভিটিজবোৰ কেনেকুৱা হ'ব পাৰে মাৰ্কেটিং এক্টিভিটিত মোৰ কেনেকুৱা টুলছ থাকিব পাৰে কেনেকুৱা বেলেগ ধৰণৰ মই ধৰা নেটৱৰ্ক বিল্ড কৰিব পাৰোঁ যাতে ফিউচাৰত মই সেই নেটৱৰ্কটো ইউজ কৰিব পাৰোঁ তো আল্টিমেটলি দ্যাট আৰু কৰ্পৰেটৰ মেইন বস্তু এটা বস্তু যিটো তোমাক শিকাব বা ডেফিনেটলি তোমাক নিজৰ ভিতৰত বিল্ড কৰাত হেল্প কৰিব সেইটো হৈছে পিউৰলি মেনেজমেন্ট স্কিলছ যদিও আমি MBA কৰোঁ বা BBA কৰোঁ বা ইভেন BCom MCom কৰিছো পঢ়ি কোনোদিন তুমি মেনেজমেন্ট শিকিব নোৱাৰা তোমাক থিওৰি নো ডাউট দি দিব বাট একচুৱেল ফিল্ডত গৈ পেলাই কৰাটো ইজ দ্য বেষ্ট ফৰ্ম অফ লাৰ্নিং লাইক আৰু সেই মেনেজমেন্ট স্কিলটোৱে তোমাক কৰ্পৰেটে দিয়ে এক্স্যাক্টলি সো আই জাস্ট ৱান্ট টু আস্ক ওয়ান কোৱেশ্চন মানে ধৰক এতিয়া আপোনাৰ বহুত আমাৰ আছে কোৱা ভিউয়াৰ্স যোনক চাই আছে they are studying engineering or they are studying some other sector also and they want to do MBA but because they want to do business so like MBA কৰাটো compulsory নেকি যে to start a business or MBA compulsory নহয় but এটা বস্তু হয় তোমাক MBA ভালেখিনি বস্তু এজ থিওৰি শিকাই দিয়ে এটা সাপোজ টিম হ্যান্ডলিং মই এটা টিম যদি মেনেজ কৰিব লাগে মই নিজৰ বিজনেছটো যদি চলাব লাগে মই এটা টিম থাকিব লাগিব আৰু ডেফিনেটলি যেন লাহে লাহে যেনেকৈ বিজনেছটো গ্ৰো হয় সেই টিমটো বিল্ড হয় তো সেই টিমটো মেনেজ কেনেকৈ কৰিবা মটিভেট কেনেকৈ কৰিবা ড্ৰাইভ কেনেকৈ কৰিবা সেই বস্তুটো অলৰেডি অকণমান থিওৰি জানি অহাটো ভাল বাট কৰ্পৰেটত যদি সোমোৱা তুমি সেই বস্তুটো প্ৰেক্টিকেল এক্সপ'জাৰো পাবা আৰু পিছত সেই প্ৰিন্সিপলছখিনি সেই টুইকিংটো অকণমান এইখিনি চেঞ্জ অকণমান সেইখিনি চেঞ্জ সেই বস্তুটো তোমাক সেই বস্তুটো এৱেৰ কৰি যে অ'কে এইটো অকণমান এনেকৈ মেনেজ কৰিব প্লাছ কৰ্পৰেটত কি হয় তুমি বহুতখিনি মানুহ হেণ্ডেল কৰা ন তো পিপল স্কিলছ মানুহৰ পিপল স্কিলছটো বহুতখিনি ভাল হৈ যায় সেই যিটো বস্তু আমি ধৰি লওক বাহিৰত বা স্কুল কলেজৰ লাইফত আমি কোনোদিন তেনেকুৱা এটা ফৰ্মেল ৰিলেশ্যনশ্বিপ এটা নাপাওঁ আমাৰ স্কুল কলেজৰ টাইমত ইণ্টাৰেকশ্যনটো মেজৰলি আমাৰ টিচাৰ্ছখিনিৰ লগতে থাকে বা আমাৰ পেৰেণ্টছখিনি এণ্ড ফ্ৰেণ্ডছ তো সেই প্ৰফেশ্যনেলিজিমটো শিকিবলৈ কৰ্পৰেট ইজ দ্য বেষ্ট এণ্ড আই থিংক যিকোনো এটা বিজনেছ আইডিয়া যদি সাকসেসফুল হ'ব লাগে তো সেই প্ৰফেশ্যনেলিজম যিটো আছে সেই প্ৰফেশ্যনেলিজমটো মেইন আৰু যদি সেইটো শিকি ল'ব পাৰিছা তেতিয়াহ'লে there is nothing that can stop you literally একোৱেই নাই বিকজ কথাটো এনেকুৱা মাৰ্কেটত বহুতকেইটা কম্পিটিটৰ্ছ থাকিব পাৰে বাট ইফ ইউ আৰ প্ৰফেশ্যনেল এণ্ড ইফ ইউ নো হোৱাট ইউ আৰ ডুইং
যিয়ে প্ৰডাক্ট নহওক যিয়ে ছাৰ্ভিচ নহওক মানুহে ডেফিনেটলি ল'ব বিকজ সিহঁতে সেই ভেলিউটো দেখিব যে এই বস্তুৰ সেই ভেলিউটো আছে সেই মানুহজনে মোক সেই ভেলিউটো দিব পাৰিছে আল্টিমেটলি যিয়ে প্ৰডাক্ট ছাৰ্ভিচ হওক সেই ভেলিউটোৱে মানুহে বিচাৰে Exactly, like value is very important. Like Domino's is giving some value, 30 minutes delivery. Exactly. So value is very important. So thank you. So thank you for having me here. Definitely আমি এনেকুৱা ডিসকাশন সেশনস আৰু কৰিব লাগে আৰু পাৰিলে আৰু মানুহ এই ডিসকাশন সেশনসবোৰ আনিব লাগে মই এটা বস্তু ইয়াত মেনশন কৰিম যে তুমি যিবিলাক ওয়ার্কশপস বা যিবিলাক এটেন্ড মানে যিবিলাক অৰ্গেনাইজ কৰি আছা মই বহুত ক্লোজলি চাইছো এন্ড তোমাৰ যিটো ইনিশিয়েটিভ আৰু তোমাৰ যিটো এনথুজিয়াজম সেই বস্তু মোৰ বিৰাট ভাল লাগে আৰু কথাটো এনেকুৱা আমি কৰি বহুত বস্তু শিকো ৰাইট তুমি তোমাৰ যিটো এপ্ৰোচ সেইটো হৈছে যে it's always a learning approach মই নতুন কিবা এটা শিকিব বিচাৰিছো কিবা এটা কৰিব বিচাৰিছো মোৰো মেইনলি সেইটো এপ্ৰোচ মই সদায় নতুন বস্তু ট্ৰাই কৰি ফুৰো নতুন বস্তু টেষ্ট কৰো বিকজ চাৰিওফালে বহুতখিনি বস্তু শিকিব পাৰি তো সেই আই থিংক এজ এন অন্টাৰপ্ৰেনাৰ সেইটো এটা ডেফিনেটলি বিৰাট ভাল স্কিল আৰু তুমি এজ এন এণ্টাৰপ্ৰেনাৰ তুমি যদি সেই স্কিলটোৰ ওপৰত অলপ ফ'কাছ কৰা আৰু অলপমান যদি মাইণ্ড কৰা তেতিয়াহ'লে ডেফিনেটলি বহুত ভাল কৰিব পাৰা থ্যাংক ইউ ফৰ হেভিং মি এণ্ড থ্যাংক ইউ actually আমাৰ ভিউৱাৰ্ছে লাইক গম নাপায় যে মই কি কৰি আছো বা কি কৰা নাই একচুৱেলি আই হেভ নট চেড দেম অলছ' অ'কে চ' বহুত সোনকালে আপোনালোক মই বহুতখিনি বস্তু কৈ থাকিম যে মই কি কৰি আছো আৰু বাট ফাৰ্ষ্ট the real entrepreneurs, then come the passionate entrepreneurs. Right. So thank you guys. If you like this episode, that is episode 3, then do like the hit button, click button, any button, share, subscribe, click the button, like. Go by say, definitely right. So episode 4 बहुत कल आएगा, बहुत episode आएगा. We'll have some new stories, exciting stories. Pain, struggle, success, everything. Yes. So a platform to the beauty of this platform is it's a sharing platform. Yes. Dekhini amar nijor bostu share koribo par I think we share kori shikibo pari little mistakes little stories opor ami shikibo paro and I wish all the best to be viral and all the best to thank you Rajib da. Thank you. It means a lot. बहुत बेसी तारीफ কৰিলে actually I have not thought of anything like this. Yet बहुत কিছুমান secrets ওলাই গ'ল. Anyway, so that secrets you can edit out. No, we will not edit it out. It should remain. That's how direct connection. So see you guys. Thank you.